সকলোলৈকে নমস্কাৰ জনাইছো। তলস্থ শিক্ষা ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো। যিসকল লোকে UGC NTA NET পৰীক্ষা নতুবা SLET পৰীক্ষাৰ পৰা আদি কৰি বিভিন্ন পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ প্ৰচেষ্টা চলাই আছে, তেন্তে এই ভিডিঅ'টোৱে আপোনাক বা আপোনালোকক লাভান্বিত কৰিব পাৰে। তেন্তে পলম নকৰো, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। শংকৰদেৱে শাক্তকামুষিক বুলি কাক আখ্যা দিছে? পীতাম্বৰ কবিক। গীতি ৰামায়ণত মুঠ কেইটা গীত আছে? 58টা। মাৰ্কেন্দ্ৰীয় চণ্ডীৰ মূল কি? 'মাৰ্কেন্দ্ৰীয় পুৰাণ'। শশীভূষণ দাসগুপ্তই কামৰূপী ব্ৰাহ্মণ বুলি কাক কৈছে? পীতাম্বৰ কবিক। দুৰ্গা বড়োৰ পিতৃৰ নাম কি আছিল? চন্দ্ৰধৰ কায়স্থ। দুৰ্গা বড়োৱে কাৰ পৰা সংগীত বিদ্যা আয়ত্ত কৰি ওজা ৰূপে নিজকে প্ৰতিষ্ঠা কৰিছিল? বাহুবল শিকদাৰৰ পৰা। দুৰ্গা বড়োৱে ৰচনা কৰা গীতি ৰামায়ণৰ কেইটা কাণ্ড পোৱা যায়? 4টা। অৰণ্যকাণ্ড, কিষ্কিন্ধা, সুন্দৰা আৰু লংকাকাণ্ড। গীতি ৰামায়ণ বাল্মীকিৰ মহাকাব্যৰ গাঁৱলীয়া টাঙৰণ কাৰ উক্তি? বাণীকান্ত কাকতি। জানকীনাথ আৰু ৰঘুনাথ নামে জনাজাত পাঁচালী কবিগৰাকী কোন? নাৰায়ণ দেৱ। ভাষাৰ লালিত্য, ছন্দৰ ঝংকাৰ, সুৰৰ লাৱণ্য, ভাৱৰ মাধুৰ্য, ভক্তিৰ দৃঢ়তা, চিন্তাৰ উচ্চতা আদি সমষ্টিৰে শংকৰদেৱৰ কীৰ্তন ৰচিত। এনেদৰে কোনে কৈছিল? লক্ষ্মীনাথ বেজবৰুৱা।